পাইস পূজা সব পূজা সব পূজা করব নাম পড়তো মান ভালো ছিল মান আমার একটা দেখিছো এই নাইট ক্যাম্প ভয় আছে মাছ মারা গিতা নে কি টেন কপটি টেন কপটি ধরি আছে নাকি ক্যাম্প লৈ লৈ পূজা চাবলৈ ওলালো বুলি আমৰণৰ পৰা আমি এতিয়া প্ৰসাদ হৈ লংকা হৈ কম্পেং হৈ সোজাই যাম চাই থাকোং পাৰ্ক সোজাই আহি পালোঁ তাইৰ পূজা কাৰণে মান চাই যাম সেইটো চব এটা ঠাইটো Cetong rapet, bola cendol ke ayam tuh.
Kita tuh kalau kita suri-suri yang namanya, dia punya visi, dia punya kontrol, kawan dalam bangsa yang, dia malah di dalam kontrol.